एवरीवन गुड मॉर्निंग हकल के लक्सर अन्य भिडिओ सकल के पुनर्बार स्वागत जानसो और भाई अपर आगत थकिए मैं दिन काम आरम्भ कर दीम रात भात सज बनाल और मिस्टर पठियाल इतना डिटी जाए भात सत बाढ़ थी आसो धुनिया के भाई भिडिओ अलग स्टार्ट कर लो और दिन तो कि पार देखा थकीम जीत बेडिंग मोर ठीक आसे मैंने खुल आसे खूब दुख लगे ये समय आगते कि है बेडिंग पेकिंग जीतिया करूँ भल लगे थके घर ले जाम एक्साइटमेंट थके कि मैंने इतो भल लगे ये क्या ना इतने बेहद लगे तक भल लगे इतने कि इतने बुआर जीवन तक मैंने जीतने जियारी सी जेगार गति के तक जनेक थको निजर मर्जी इतना इतना मैंने एखोज दिले मन में भाव ना ना मैं बुआारी मेखला चादर पिंधि दियारे लगे मैंने क्या फील आ जाए मैंने मानने मरमबूर सबरे एक मरमियाल है सको मानुबूरी कि नए मैंने इतना जियारी दृष्टि चाह के नोट मैंने हम ही ना के सदा बुआारी मैंने कि बुआारी भाव थके लान मैंने मैंने फ्री तो मैंने इतना नाथे और मैंने प्रत्येक बुआारे सके यू अनुभव मन मोर मन कथा कल दी हूँ कार के मैं नजानो हूँ तेने हम पे सहे दिन काम आज आपल कटाम काम मैंने अंत व्यस्त हो क्या व्यस्त हो कम अंत काम नागर फल ठंडा पड़े ना जानसन दें आम फल कि बड़ ठंडा पड़े इतने नगाव रात समय इन बेसि ठंडा लगे ना राति ठंडा लगे दिन पूरा गरम लगे रात इन ठंडा लगे आज एकदम पेक लेप एन मैं डाट ब्लेंकेट उलिया गोटेब रोद दी थे एकदम गोटे कपड़ सपुर पूरा रोद दी और स्वेटर कटाम मोर धुबई आसेटा भाई कति माहर एकदम टान रोदे धुई दूँ निकी कारण पीछे ठंडा पड़े घपके ऊल् जाबा हमें स्वेटारे ना मोर पिंधे गोटे गाल लेतरा इं ब्लेंकेट पूरा रोद दी दूँ ये देख पे इतना आगे गरम लगे गई रोद तो दी से कि रात खूब बेसि ठंडा लगे सीटे रोद तो थकते दी लो तार पास स्वेटारबू धुब लगे आज नुधु और स्वेटारबूर पीछे धुम और जो मोर फुल टप तो सब कि गति हो गल चाक गति हो गल फुल टप तो एने गति हल यू मैंने गोटे पटब कला हो गए मैंने क्या मरी गए पटबूर मैं पटबूर गोटे सैडर पटबूर चिंगि पेलो चिंगि पे सेजिया अंशखिह रखी पटर यह थे अंत भल लगे थे गोटेबूर एकदम मैंने कला मैं अपना देखाबले नहले मोरे बेह लगिले सोने यूर मोब बान्धवीजे दिले गान नलगाले आम सारे भात खाब ना गान लगे एकदम मैं बोले प्रथम प्रेम नासिलो के कथा आज आसल कथा गम पाल दी मोर मन तो बेह लगे कि बहुत बेह लगे गान प्रथम प्रेम मैं न मानने बहुत दुख लगिले मैं बोले प्रथम प्रेम नम्र गल और दिवाल कारण दुकान बस्तु आनी कैसे देखा दुकान जीतने सरक आसे और आम माये एबूर सब रोद दी आस दिवाल कारण एबूर अलग अलगक आनी से बेसिके फुटबले और खूब भल लगे यू सीजन सीकार बेसि भल लगे मैं दिवाल अहार आगे आगे सबे बोम सोम रोद दिए फुलजारी बोम सस्ते चाकसन यूर কি পুরা রোদ দিছে মায়ে একদম বুয়া ভ্যাম্পায়ার দোকানি ন হয় জানো ও এই বুড়ে সকুরি পুরা একদম লাইন লাগি গেছে সকুরি আর এই ফালে বোম খিনি তুল খা নিলো এই খিনি বোম কালি আধা নিলে নেকি কোনবাই কোনবাই নিলে ন নিলে নিলে কি দেউতা যাব দেউতার কারণে দেউতা এটা কিবা এটা এটো কি বলি কয় আপনা লগে ফালে জানাবছন দে এই ফালে ধুনডুলি বলি কয় आरो देताक अलग पिटिकी दूँ धुनिया के पुरी दिसे जुईत और देवताय मैं पिटिकिले खाय खूब बेसि भल पाए धुनिया के पिटिकी दूँ और बकली तो भल्के नेरिले मैंने कि हल भल्के सके बेसि भल्के पुरा नगले बस्तु तो जानवासन दिए अपना खाय ने नाखाय मैं पिछले इमान भल नपाऊँ देवताय भल पाए पिटिकी दूँ धुनिया के बिछनाखन चाओक अपना देखिसे ने एतिया रेडी हुआ ना साफ चिकुण हुआ ना बिहु मैं कैसा बिहु जो पीछे बिछना मैं साफा करम बेडिंग सेटिंग खुलीम कि हागे ना सीकारने गड्रेज पार्ट खुली थोड़ा यू पार्ट मिस्टार पार्ट है अकमानी पार्ट तो और ये पार्ट तो मोर है डांगर तो ये सके सबरे है इने और मैं कैसा कपड़ा नाथकिले मन नाथकिले जैसे जो तौत राखी दिए इतना गोटेबूर आज एकदम रोद दी एफल अलमान बाढ़ कारण माहते जीतने फुरबले गई फुरबले गो सर सुरा क्या कभी अना जाए मैंने चीन स्वरूपे यू से क्योर स्किन और मैं देखाई हुआ ना
মায়ে মোৰ কাৰণে এনেকুৱা শাড়ী দুখন আনিছিলে, একদম তাঁতি শাড়ী, এইটো কেলকাতাৰ পৰা আনিছিলে আৰু খুব ভাল লাগিছে মোৰ, এইখন পিন্ধিম কেতিয়াবালৈ। আৰু এয়া গোটেইবোৰ ওলোৱাই নে এনেকেই আছে, আৰু এখন আছিলে এইখন, এইখনো, লগতে মিষ্টাৰৰ কাৰণে এটা, সকলোৰে কাৰণে কৈছিলোঁ, সকলোৰে কাৰণে যিহেতুকে আনিছেই মিষ্টাৰৰ কাৰণেও এইটো এটা কুৰ্তা, মানে এনেকুৱা জিন্সৰ লগতো পাৰিব, প্লাছ কেতিয়াবা ধুতি চুতিৰ লগতো পিন্ধিবলৈ সুবিধা হ'ব। লগতে এইখিনি মোৰ জুৱেলাৰীবোৰ, এইবোৰ কেতিয়াবা পিছে পৰে দেখুৱাম বাৰু পিন্ধিলে কোনডাল কেতিয়া কি আনিছিলে। আৰু এইকেইটা পাৰফিউম, লগতে কেইটামান এটা বেগ আছে, এইবিলাক চব এতিয়া সোমাওঁ ৰেডি, মানে বিছনাখন চিজিল কৰিব লাগে, আজৰি কৰিব লাগে, ইমান বেছি হেৰি হৈ আছে। এইটো বেগো, এইটো বেগ একদম এতিয়া ধুনীয়াকৈ ৰাখি দিওঁ। ৰাতিপুৱাই মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছিলোঁ, আচলতে মানে মাজৰ ভাগত দেখুৱাবলৈ ভালকৈ পৰা নাই, সেইকাৰণে ভিডিঅ'টো খোৱা বোৱা আজি স্কিপ কৰিছোঁ, খোৱা বোৱা একো দেখাই থকা নাই। আৰু এতিয়া হৈছে সন্ধিয়া 6টা বাজিলে, ওচৰতে ভাগৱত আছে, মই মুখ হাত ধুনীয়াকৈ ধুই আছোঁ, সেইকাৰণে ফুট চুট লগোৱা নাই, ভাগৱতলৈ যাওঁ, মিষ্টাৰ আহিছে ডিউটিৰ পৰা, সেইকাৰণে ভাবিলোঁ ৰেডি হ'লোঁ, ৰেডি হোৱা সময়খিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ, মই আজি কি পিন্ধি যাওঁ, কি লগাম, চিম্পুলকৈ যাম ভাগৱতত, কেনেকৈ গ'লে ভাল হ'ব, সেই গোটেই মুহূৰ্তখিনি শ্বেয়াৰ কৰিম। আৰু এটা প্ৰব্লেম হৈছে মোৰ, চাবচোন দিয়ে, মই দেখুৱাই আছো চিঙৰ ড্ৰয়াৰটো, এই ড্ৰয়াৰটো মানে বেছিকৈ খোলা নাযায় মোৰ, সেইকাৰণে ইমান বেছি টান হৈছে, চাওকচোন মই টানিব নোৱাৰোঁ, এইটো ইমান বেছি, যোৱাকালিও কষ্ট হৈছিলে খুলিবলৈ, আজিও মানে কি হৈছে, নুখুলোতে নুখুলোতে বস্তুটো লক হৈ গৈছে, কিমান টান হৈছে খুলিব নোৱাৰোঁ। মই লংচনৰ বেবী অইলটো ইয়াতে লগাই আছোঁ, আপোনালোকৰ তেনেকুৱা হয় নেকি জনাবচোন দেই, বহুদিন বস্তুবোৰ নুখুলিলে লক হৈ যায় নেকি বস্তুবোৰ, আৰু এইটোত মানে কি কৰিলে ভাল হ'ব মোক জনাবচোন, চব খুলিব পাৰ নাই, শুনিছেনে শব্দবোৰ জোৰ। এতিয়া ধুমধাম ৰেডি হৈ লওঁ, তাৰপিছত যেনেকৈ 6টা বাজিলেই, ভাগৱতলৈ ৰাতিপুৱা সময়ত যোৱা নহয় আমাৰ, সেইকাৰণে ৰাতিপুৱাই যোৱা নহ'ল কাৰণে সন্ধিয়া যাব ওলাইছোঁ। ছাৰ আহি গ'ল, এই মোৰ কেমেৰাত ধোঁৱা ওলাই আছে ছাৰৰ, এইয়া বিস্কুট খুলিছে, ঐ এইবিলাক কি আকৌ, ময়ো ৰেডি হৈ গ'লোঁ দেই যোৱাৰ আগত, তেওঁ ৰেডি হয়, তেওঁ ৰেডি হ'বলৈ বেছি সময়ৰ প্ৰয়োজন নহয়, আমি ভাগৱতত যাবলৈ ৰেডি, আৰু দুয়ো একদম গামোচা চামোচা লৈ ধুনীয়াকে সাজু হ'লো ন, আমি ওচৰতে যাম ন, কিয় মিনি দেখাব ভাগৱত পঢ়িছে, তোমাক আৰু মোক যে নহয় লাষ্ট ভিডিঅ'টোত বহুত মৰম দিছে সকলোৱে, তাৰ কাৰণে থেংক ইউ দিয়া, আকৌ আমাক দুটা একেলগে দেখি ভাল লাগে বুলি কৈছে, আৰু সদায় এনেকৈ মৰম দিবলৈ কওঁ আমাক একেলগে থাকিবলৈ, দিবই আকৌ, আপোনালোকক বহুত বহুত ধন্যবাদ দিয়ে, আমাক দুটাকে একেলগে দেখি ভাল পাওঁ বুলি কৈছে, তেনেহ'লে একেবাৰে ভাগৱতত যাই লগ পাই আছোঁ, পৰিৱেশ যিমান ভাগৱতত গৈ লগ পাই আছোঁ, তাৰপিছত তাত পৰিৱেশখিনি দেখুৱাম যিমানখিনি পাৰোঁ, 6টা বজাতে ওলাইছিলোঁ মই, 7:30 বাজিল, আৰু এতিয়া অলপ সময় কাৰণে টাটা গৈ লওঁ। ভাইটি ভাইটি হ'ব দে, সম্বন্ধত ভাইটি হয় দেই, আৰু এইফালে আমি ওলাই আহিলোঁ নামঘৰৰ পৰা, চাই থাকে সদায় চাই থাকে, একদম আৰম্ভণি, একদম আৰম্ভণিবা চাইছে ভিডিঅ', কিমান শুনিবাই আছে এইমাত্ৰ আহি আমি ঘৰ সোমালোহি, আৰু কাপোৰ চাপোৰ মানে আৰু ড্ৰেছেছ চেঞ্জ কৰি হৈ গ'ল, মুখ হাত ধুবলৈ আছে, আৰু নামঘৰৰ পৰিৱেশটো বহুত ভাল লাগিল মোৰ, আজি প্ৰথমবাৰ গৈছোঁ সেইটো নামঘৰত, আৰু সঁচাকৈ মানুহখিনি খুব মৰমীয়াল আছিলে, মই ভালকৈ ইমান দেখুৱাব নোৱাৰিলোঁ, আচলতে বহুত বেছি মানুহ আছিলে, সেইকাৰণে অকণমান বেয়া লাগিলে ভিডিঅ' কৰিবলৈ, আৰু বাৰু যি নহওক সকলোৱে মোক বহুত ধুনীয়াকৈ মাতিলে, ভাল লাগিলে,
চিনি পাইছে ভিডিওর যোগেদি বহুত বহুত ধন্যবাদ আপনাদের যদি ভিডিওটা চাই আছে ইমান ধুনকে মাতার কারণে আর সকলের মরমবর সচাই আচরিত লাগিলে মানে সচাকে মানে নতুন বলে মানে কিবা যে নহক নতুনকে কোথাও যেটা নতুন বলিয়ে কোথাও যেহেতুকে মানে বেশি দিনের নহয় সেইকাৰণে মানে যে সন্মান পালো সচাই খুব বেশি ভাল লাগিল আর সচাকে মানুষখিনি বহুত বেশি মরমিয়াল আর এওক সেইখন গাঁৱৰ মানুষে বহুত ভাল পায় সেইখন এখন বেলেগ গাঁও আসলে ইয়াতে গাঁও যেহেতুকে বেলেগ বেলেগ সেইখন গাঁৱৰ মানুষখিনি এওক বহুত বেশি মরম করে সেইটোৰ ফালৰ পৰা অলপমান বেশিকে মরম পালো সচাকে বহুত ভাল লাগিলে আর যদি ভিডিও চাই ভাল পালে তেনেহলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করবলে নাপাহৰিব এতিয়া যে গেলে পেজ আছে পেজটো ফলো করবলে নাপাহৰিব আর আকো লগ পাম অন্য এটা নতুন ভিডিওর সহ ইমান সময় আসার বহুত বহুত বেশি ধন্যবাদ তেনেহলে আজিলে টাটা।